সাংবাদিকৰ ব্ল্যাকমেইলিং, বিজেপি নেতাৰ আত্মহনন, ব্ল্যাকমেইলিং কৰা সাংবাদিকৰ বিৰুদ্ধে গোচৰ তৰাৰ হুংকাৰ দুৰ্ভগীয়া পত্নীৰ। তেতিয়া দুলাল বৰাটো একদম সম্পূৰ্ণ তেওঁ দিবই লাগিব, তেওঁৰ পৰা আমি উচিত ন্যায় পাব লাগিব। সোণালীৰ ৰজাপুখুৰীৰ পঞ্চায়ত সভাপতি তথা বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ ৰহস্যজনক আত্মহত্যা, সুইচাইড নোটত একাধিক সাংবাদিকৰ নাম, আত্মহত্যাৰ আঁৰত ৰজাপুখুৰী পঞ্চায়তৰ 2,16,000 টকীয়া এটা আঁচনি। দেৱজিৎ হাজৰিকা সভাপতি হিচাপে থকা পঞ্চায়তে মন্দিৰ নিৰ্মাণৰ বাবে অনুমোদন দিছিল 2,16,000 টকাৰ অনুদান, কিন্তু ধৰ্মীয় অনুষ্ঠানৰ বাবে পঞ্চায়তে অনুদান আগবঢ়াব নোৱাৰে বুলি নিৰ্দেশনা অহাৰ পাছত হাহাকাৰ লাগিল ৰজাপুখুৰীৰ পঞ্চায়তত। কম সময়ৰ ভিতৰত অনুদানৰ ধন খৰচ কৰিব লগা পৰিস্থিতিত কেইখনমান দোকান সজাৰ সিদ্ধান্ত ল'লে পঞ্চায়তে। দোকান সাজিবলৈ আনকি ভূমিও আগবঢ়ালে পঞ্চায়ত সভাপতি তথা বিজেপি নেতা দেৱজিৎ হাজৰিকাই। পাছে কাৰ্যালয়ৰ কামত অনভিজ্ঞতাৰ হেতুকে পঞ্চায়তৰ পৰ্টেলত মন্দিৰ সজাৰ বিপৰীতে খৰচ হোৱা বুলিয়ে নথিভুক্ত হৈ থাকিল দোকান সাজোতে ব্যয় হোৱা 2,16,000 টকা। তাকে লৈ কেইগৰাকীমান সাংবাদিকে ধাৰাবাহিক ব্লেকমেইলিং কৰাৰ অভিযোগ আনিলে ভুক্তভোগী পত্নীয়ে। সেইটো কেতিয়াও সম্ভৱ নহয়। যিটো মানুহে ৰাতিপুৱা পৰা গধূলিলৈকে মই যিমান পূজা কৰোঁ তাতকৈ মোতকৈ বেছি পূজা কৰে, তেনেকুৱা এটা মানুহে মন্দিৰৰ পইচা খোৱা খাব বুলি কৈ যে আজি ইমান ডাঙৰ অপবাদ এটা দি মানুহটো এনেকুৱা এটা কৰিলে, মুঠতে মোক এইটো তদন্ত লাগিব। মানুহটো কেনেকৈ মৰিলে সেইটোও তদন্ত লাগিব, আৰু এনেকুৱা এটা এনকোৱাৰী কিয় DC অফিচৰ পৰা মোক ভালকৈ নিদিলে এইটোও এনকোৱাৰী লাগিব। ইতিমধ্যে সোণাৰীৰ ৰজাপুখুৰীৰ পঞ্চায়তৰ 2,16,000 টকা ব্যয়ৰ তদন্ত সম্পন্ন কৰিছে জিলা আয়ুক্তই, কিন্তু তাৰ পাছতো ব্লেকমেইলিং কৰিবলৈ নিদিলে সাংবাদিকৰ দলটোৱে, যাৰ পৰিণতিত দুদিন ধৰি ঘৰলৈ নহা দেৱজিৎ হাজৰিকাই বৃহস্পতিবাৰে নিশা চৰম পথ বাছি লোৱা বুলি ভাষ্য দুৰ্ভগীয়া পত্নীৰ। ঘৰৰ সন্মুখতে থৈ দিয়া গাড়ীখনত উদ্ধাৰ হোৱা সুইচাইড নোটত দেৱজিৎ হাজৰিকাই লিখি থৈ গৈছে ব্লেকমেইলিং কৰা সাংবাদিক কেইগৰাকীৰ নাম। সোণাৰীৰ পৰা হানসিং কোঁৱৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সাংবাদিকৰ ব্ল্যাকমেইলিং, বিজেপি নেতাৰ আত্মহনন, ব্ল্যাকমেইলিং কৰা সাংবাদিকৰ বিৰুদ্ধে গোচৰ তৰাৰ হুংকাৰ দুৰ্ভগীয়া পত্নীৰ। তেতিয়া দুলাল বৰাটো একদম সম্পূৰ্ণ তেওঁ দিবই লাগিব, তেওঁৰ পৰা আমি উচিত ন্যায় পাব লাগিব। সোণাৰীৰ ৰজাপুখুৰীৰ পঞ্চায়ত সভাপতি তথা বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ ৰহস্যজনক আত্মহত্যা, সুইচাইড নোটত একাধিক সাংবাদিকৰ নাম, আত্মহত্যাৰ আঁৰত ৰজাপুখুৰী পঞ্চায়তৰ 2,16,000 টকীয়া এটা আঁচনি, দেৱজিৎ হাজৰিকা সভাপতি হিচাপে থকা পঞ্চায়তে মন্দিৰ নিৰ্মাণৰ বাবে অনুমোদন দিছিল 2,16,000 টকাৰ অনুদান, কিন্তু ধৰ্মীয় অনুষ্ঠানৰ বাবে পঞ্চায়তে অনুদান আগবঢ়াব নোৱাৰে বুলি নিৰ্দেশনা অহাৰ পাছত হাহাকাৰ লাগিল ৰজাপুখুৰীৰ পঞ্চায়তত। কম সময়ৰ ভিতৰত অনুদানৰ ধন খৰচ কৰিব লগা পৰিস্থিতিত কেইখনমান দোকান সজাৰ সিদ্ধান্ত ল'লে পঞ্চায়তে। দোকান সাজিবলৈ আনকি ভূমিও আগবঢ়ালে পঞ্চায়ত সভাপতি তথা বিজেপি নেতা দেৱজিৎ হাজৰিকাই। পাছে কাৰ্যালয়ৰ কামত অনভিজ্ঞতাৰ হেতুকে পঞ্চায়তৰ পৰ্টেলত মন্দিৰ সজাৰ বিপৰীতে খৰচ হোৱা বুলিয়ে নথিভুক্ত হৈ থাকিল দোকান সাজোতে ব্যয় হোৱা 2,16,000 টকা। তাকে লৈ কেইগৰাকীমান সাংবাদিকে ধাৰাবাহিক ব্লেকমেইলিং কৰাৰ অভিযোগ আনিলে ভুক্তভোগী পত্নীয়ে। সেইটো কেতিয়াও সম্ভৱ নহয়। যিটো মানুহে ৰাতিপুৱা পৰা গধূলিলৈকে মই যিমান পূজা কৰোঁ তাতকৈ মোতকৈ বেছি পূজা কৰে, তেনেকুৱা এটা মানুহে মন্দিৰৰ পইচা খোৱা খাব বুলি কৈ যে আজি ইমান ডাঙৰ অপবাদ এটা দি মানুহটো এনেকুৱা এটা কৰিলে, মুঠতে মোক এইটো তদন্ত লাগিব। মানুহটো কেনেকৈ মৰিলে সেইটোও তদন্ত লাগিব, আৰু এনেকুৱা এটা এনকোৱাৰী কিয় DC অফিচৰ পৰা মোক ভালকৈ নিদিলে এইটোও এনকোৱাৰী লাগিব। ইতিমধ্যে সোণাৰীৰ ৰজাপুখুৰীৰ পঞ্চায়তৰ 2,16,000 টকা ব্যয়ৰ তদন্ত সম্পন্ন কৰিছে জিলা আয়ুক্তই, কিন্তু তাৰ পাছতো ব্লেকমেইলিং কৰিবলৈ নিদিলে সাংবাদিকৰ দলটোৱে, যাৰ পৰিণতিত দুদিন ধৰি ঘৰলৈ নহা দেৱজিৎ হাজৰিকাই বৃহস্পতিবাৰে নিশা চৰম পথ বাছি লোৱা বুলি ভাষ্য দুৰ্ভগীয়া পত্নীৰ। ঘৰৰ সন্মুখতে থৈ দিয়া গাড়ীখনত উদ্ধাৰ হোৱা সুইচাইড নোটত দেৱজিৎ হাজৰিকাই লিখি থৈ গৈছে ব্লেকমেইলিং কৰা সাংবাদিক কেইগৰাকীৰ নাম। সোণাৰীৰ পৰা হানসিং কোঁৱৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড।
গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।